এনেকুৱা যে কালি যিহেতু কলেজ ইলেকশ্যনৰ ৰিজাল্ট দিয়া হৈছিল বৰ্ণগৰ মহাবিদ্যালয়ত, তাত আমি 7 গৰাকী প্ৰাৰ্থী জয়লাভ হৈছোঁ, আছোঁ সমৰ্থিত। আৰু সেই সূত্ৰে এটা শোভাযাত্ৰা এটা ওলোৱা হৈছিল, গোটেই প্ৰায় গোটেইখিনি টাউন কভাৰ কৰা হ'ল। টাউন কভাৰ কৰি আমি ঠিক বিজেপি অফিচৰ সন্মুখে তেনেকৈ ৰিটাৰ্ণ আহোঁতে, বিজেপি অফিচৰ সন্মুখ পাৰ লগে লগে বিজেপি প্ৰথমৰ কম ঠিক বিজেপি অফিচৰ সন্মুখ পোৱাৰ লগে লগে বিজেপি অফিচৰ ওপৰৰ পৰা বোমা আৰু শিল নিক্ষেপ কৰিলে তেওঁলোকে, এ বি পি ল'ৰা কেইজনমানে। কোনে কৰিছিল? এ বি পি ল'ৰা, ভালেকেইজনমান ল'ৰা আছিল। গোটেইখিনি যাহত আমাৰ চলিখিনি আঘাতপ্ৰাপ্ত হ'ল অলপ, তাৰপাছত আমিও বুজালোঁ ইহঁতক যে এইবিলাক কাম নকৰিবলৈ। তাৰপিছতো তেওঁলোকে কৰিলে, তাতে অলপ গৰমাগৰমী হ'ল তেখেতসকলৰ মাজত, আমাৰ মাজত তৰ্কাতৰ্কি হ'ল, সেনেকৈ গ'ল। তাতে গোটেইখিনি ঠিক হ'ল, মিত মাত হ'ল, আমি গুচি আহিলোঁ। গুচি আহিলে আছোঁ শ্বহীদ ভৱনত, আমি গোটেইখিনি বহি আছোঁ। বহি থকাৰ সময়ত এই যোনজন সম্পদ দাসৰ ল'ৰাজন আহি, ইব্ৰাজ দাস নামেৰে ল'ৰাজন আহি আমাৰ ঠিক শ্বহীদ ভৱনৰ সন্মুখেদি বাইক লৈ গৈ বেয়া ভাষা প্ৰয়োগ কৰিছে। বেয়া ভাষা প্ৰয়োগ কৰি ঠিক তাৰে অকণমান আগত যে সি ৰখিছে, ৰখি যোৱাৰ লগে লগে আমাৰ ল'ৰাখিনিও তাক বুজালে যে এইবিলাক কথা নক'বলৈ। তাৰপিছত আমিও ধৰি ক'লোঁ যে এইবিলাক কথা তুমি যিহেতু সৰু ভাইটি, তুমি মাইনৰ হৈ আছে যিহেতু, গতিকে এইবিলাক কথা নক'বলৈ ক'লোঁ। গুহিও গুচি গ'ল। তাৰপাছত তাৰে ঠিক অকণমান পিছত ল'ৰাজন আকৌ আহিছে। তাৰ সি যোনটো পিন্ধি আছিল টি চাৰ্টটো ফাটা, গোটেইখিনি কাপোৰখিনি নিজে ছিঙি লৈ আহি তাৰপিছত আমাক আহি তেখেতৰ দেউতাকক লৈ আহিছে, সম্পদ দাসক লৈ আহি। ঠিক সেই সময়ত অফিচাৰো আছিল, সৰ্বক আৰক্ষী থানাৰ অফিচাৰো আছিল, আৰু লগতে আৰু ভালেখিনি মানুহ আছিল। ঠিক সন্মুখত ক'লে আমাক যে আমি বোলে তেখেতক মাৰিলোঁ, কিবা কৰিলোঁ, এনেকৈ ক'লে। তাৰপাছত আমি অচিধাত থকাৰ লগে লগে আমি কি কৰিলোঁ, যিহেতু তেখেতক সুধিলোঁ ল'ৰাজনক যে কোনখিনিত মাৰিছে তোমাক, গোটেই ল'ৰাজনে ক'লে যে মোক দোকানৰ সন্মুখত মাৰিছে। ঠিক সেই দোকানীৰ যিখিনি স্বত্বাধিকাৰী আছিল, দোকানীৰ স্বত্বাধিকাৰ গোটেইখিনিক মাতি আনিলোঁ, আনি অফিচাৰৰ সন্মুখতে নিজে দোকানৰ স্বত্বাধিকাৰীখিনি ক'লে যে কি হৈছিল ঘটনাটো। দোকানৰ স্বত্বাধিকাৰীনে ক'লে যে ইয়াক কোনেও হাত উঠোৱা নাই, কোনো ছাত্ৰ নেতাই আমাৰ মাৰা নাই, আচৰ কৰাৰ পৰা কোনো মাৰা নাই, অলপ তৰ্ক তৰ্ক হৈছিল এইখিনি ক'লে। তো তাতে কেছটো একদম নিকমাত হৈ গ'ল, একো নাই, গোটেইখিনি গ'ল। ঠিক তাৰ অকণমান দেৰি পিছত এই ইব্ৰাজ দাস নামৰ ল'ৰাজনৰ মাকজন আহি ডাইৰেক্ট আমাৰ আছু অফিচৰ শ্বহীদ ভৱনৰ ভিতৰত সোমাই আমাৰ 2জন ছাত্ৰ নেতাক প্ৰহাৰ কৰিছে, ৰদেৰে প্ৰহাৰ কৰিছে। প্ৰহাৰ কৰি কাক কাক প্ৰহাৰ কৰি? মৃণাল তালুকদাৰ আৰু পলাশ দাস। কোনে কৰিছে? অঞ্জলি দাস নামৰ যোনজন এই ইব্ৰাজ দাসৰ মাক, অঞ্জলি দাসে প্ৰহাৰ কৰিলে। অফিচাৰ সন্মুখত আছিল, অফিচাৰেও যিহেতু লেডিজ কনষ্টেবল নাছিল, গতিকে অফিচাৰেও সেই ক্ষেত্ৰত মাজত একো হাত দিয়া নাই, আমিও একো কৰা নাই। দেখিলে গোটেইখিনি ভিডিঅ'ত একদম, গোটেই ভিডিঅ'টো পাইছে চাগে, ভিডিঅ'টোত একদম স্পষ্ট আকাৰে দেখুৱা আছে গোটেইখিনি। এনেকুৱা হয়তো পৰিস্থিতি অসমৰ মজিয়াত বা ছাত্ৰ সন্থাৰ মজিয়াত কেতিয়াও হোৱা নাই। একদম নিন্দাজনক কাৰবাৰ, নিন্দাজনক কথা হৈছে এইবিলাক, আৰু এইবিলাক যাতে কোনো দিন কোনো কালে নাঘাটে। আমাৰ মূল দাবী হৈছে যাতে উচিত শাস্তি পায় তেখেতসকলে, সেইটোৱে আমাৰ মূল দাবী। আজি কি হৈছিল? আজি এইটো কালি ৰাতি আইনমতে ৰাতি কোনো মহিলাক আৰক্ষী থানা আনিব নোৱাৰে। সেই হিচাপে আমি অফিচাৰে আমাক কৈছিল যে কালি পুৱা আমি গোটেইখিনিক লৈ আনিম, গতিকে আমি সেই হিচাপত আজি পুৱা 10টালৈকে চালোঁ, তাৰপাছতো একো পদক্ষেপ লোৱা নাছিল। সেই হিচাপে আমি পুৱা 10 বজাৰ পৰা আমি আৰক্ষী থানাৰ সন্মুখত গোটেইখিনি আছু কৰ্মী গোটেইখিনি আমি বহিলোঁ, বহি শ্লোগান দিলোঁ। দিয়াৰ পাছত ঠিক তাত অকণমান পাছত সেই মহিলাগৰাকীক লৈ আহিছে, তেখেতৰ পুত্ৰ ইব্ৰাজ দাসকো লৈ আহিছে, লৈ আহি এতিয়া আৰক্ষী থানাত আছে তেখেতসকল। গতিকে আমি দাবী কৰিছোঁ যাতে দোষীয়ে উচিত শাস্তি পায়, সেইটোৱে।